ফ্রেন্ডস আপোনালোকৰ মাজে নতুন আৰু ফ্রেন্ডস ভিডিঅলৈ স্বাগতম জনালো। আৰু ফ্রেন্ডস আগৰ ভিডিঅটো আপোনালোকক কৈছিলোঁ যে 3 ডিসেম্বৰ তাৰিখে হিমন্ত মামা আহিব আৰু আজি হৈছে 3 ডিসেম্বৰ আৰু হিমন্ত মামা এতিয়া আহিব। তো ভাবিছোঁ আপোনালোকক অকণমান দেখাই দিওঁ, মানে ইয়াতে হেলিকপ্টাৰখন পৰিব ফিল্ডত, আমাৰ ফুটবল খেলা ফিল্ডত তাত পৰিব। তো আমি ইয়াৰ পৰাই চাওক বিল্ডিঙৰ ওপৰৰ পৰা। তো ভাবিছোঁ আপোনালোকক অকণমান দেখাই দিম আৰু মিটিং হ'ব এই ৰাসৰ ফলত, মানে ৰাস য'ত হয় তাত হ'ব। তো এতিয়া যাই আছোঁ। ইয়াৰ ইফালে মানুহ পুৰা জমা হৈছে, মানে বিশেষকৈ এটা কথা কওঁ, মামাতকৈ আৰু হেলিকপ্টাৰ চাব বেছি মানুহ হৈছে আৰু ময়ো এই চাব আহিছোঁ। মানুহ আৰু এইখন ফিল্ডতে পৰিব। এতিয়া আমি বিল্ডিঙৰ ওপৰত উঠি আছোঁ কাৰণ ওপৰৰ পৰা মানে ভালকৈ ভিউ দেখা পাম হেলিকপ্টাৰখন। আৰু এটা কৈ দিওঁ, আৰু এটা কথা কওঁ যে মই কোনো পাৰ্টিৰ লগত জড়িত নহয় আৰু মই পলিটিকেলৰ লগত একেবাৰে নাই, মানে মই জাষ্ট চাব আহিছোঁ। যি কি নহওক কিছুমান ঠাইত মই যাবও পাৰোঁ, কিন্তু এইটো নহয় যে মই পাৰ্টিৰ লগত আছোঁ বা তেনেকুৱা। আৰু মই এইটোৱে বিচাৰোঁ আপোনালোকক, এইটোৱে কওঁ, আপোনালোকে যাক চইচ কৰে যাতে সকলোৰে ভাল কৰে সেইখিনি কামনা কৰোঁ। মানে কিছুমান আছে নহয় অমুকক ভোট দিব লাগে তেনেকুৱা নহয়, আপোনালোকৰ যি মন যায় যাক দিব মন যায় তাকে দিব, কাৰণ আমাৰ নাগৰিকৰ অধিকাৰ আছে। তো এতিয়া ওপৰলৈকে যাওঁ, ভাল লাগিল। আৰু এতিয়া মই দেখাই আছোঁ হৈছে ফিল্ডখন, ইয়াতে হেলিকপ্টাৰ পৰিব আৰু আমি এতিয়া ওপৰৰ পৰা ভিউ চাম আৰু সেয়া তলত চাওক মানুহ আৰু সেইখিনি চিন আছে যে ৰাউণ্ডকৈ সেইখিনিতে পৰিব আৰু আমি ইয়াতে চাম। এতিয়া ৰখি আছোঁ, পুৰা ৰ'দত ৰখি আছোঁ, এয়া চাওঁ ভাগ লাগি গ'ল উঠি উঠি চিৰিকাখন। এতিয়ালৈ আহি পোৱা নাই মামা, মামা বুলিয়ে কওঁ যিহেতু হিমন্ত শৰ্মা নামটো আৰু জানো, কিন্তু সকলোৱে মামা বুলি কয়। তো চ' ময়ো মামা বুলিয়ে কৈছোঁ আপোনালোকক দেখাম। বহুতে চাগে হেলিকপ্টাৰ দেখিছে, ময়ো দেখিছোঁ, নেদেখা নহয়, কিন্তু এটা মানে নিজৰ ঠাইত অহাটো এটা বেলেগে কিবা লাগে ন, সেইকাৰণে মানে চাব আহিছোঁ। আৰু সেইকাৰণে বহুত সৰু সৰু পোৱালিবোৰো আহিছে কাৰণ সিহঁতেতো ভোট দিব নোৱাৰে। আৰু কি ক'ম, চাই থাকিব না ৰখি ৰখি। মা আমাৰ ভাতে নাখলা হেলিকপ্টাৰখন চাবৰ কাৰণে, আমাৰ মায়ে সোনকালে ভাতখিনি খাই কেনে দৌৰা দৌৰিকৈ গুচি আহিল। মানে মাহঁতে তেনেকৈ দেখিছে কিন্তু কৈছে ন, নিজৰ ঠাইত অহা এটা মানে বেলেগেই, মানে কি ক'ম আৰু। আৰু আজি মোৰ জ্বৰটো অকণমান বেছি হৈছে কাৰণ কিয় নাজানো। এই মামা নাহে ইমান লেট, মামা টাইমৰ মানুহ নহয় দে, মামা আপোনাক বেয়া পাইছোঁ। তো বাইদেউ আপুনি কাক ভোট দিব? মই ৰিষ্টা, মই যাক ভোট দিওঁ। আপুনি মামাক চাব আহিছে যে কিয়? যোনে যে তাকে মই ভোট দিছোঁ না, আপুনি মামাক চাব আহিছে যে কিয়? হেলিকপ্টাৰ চাব আহিছোঁ মামা। তই হেলিকপ্টাৰ চাব আহিছে নেকি? আৰু এইবিলাক চব হেলিকপ্টাৰ চাব আহিছে নহয়, গোটেই নহয় বাৰু, এইবোৰ পুৰা টীমৰ মানুহ চাইকেল লৈ মামাই মানে ৰাসৰ ফিল্ডলৈকে যাবই, চাইকেল লৈ ৰেডি হৈ আছে, চাইকেল ৰাইড। ৱাও, টিকলুমান ল'ৰাটো ভোটত উঠিছে নেকি, পুৰা বিজেপিৰ মাথাত মাৰি লৈছে চাওক। অ ভাইটি, তুমি ভোট দিব পাৰা হৈছা নেকি? মামাক ৰখি ৰখি কি কৰিম আৰু, আমি জলফাই খাই আছোঁ ইয়াতে বহি বহি, এয়া বিল্ডিঙৰ পৰা বহি জলফাই। মামা নাহে আজি, ঐ ভোট দিব, তুমি ভোট দিব পাৰা হৈছা? শুনচোন শুন, ঐ ঐ শুনচোন শুন, সব ইয়াতে উঠি গ'ল। হিমন্ত মামা আহি গ'ল। ছিগনেল দি দিছে আৰু প্লেনখন, চৰি হেলিকপ্টাৰখন এইখিনিতে নামিব, এইখিনিতে এইখিনিতে, আৰু এইফালে ছিগনেল দিয়া হৈ গৈছে আৰু ইফালে এয়া মানুহবোৰে পুৰা ৰখি আছে।
मामार हलो मामक लग पाल बार अपना देखिले और इतना बाकीबूर गई आसपाटी पूरा कैनवा लगे बार पूरा शर्ट लब ट्राई करूँ मामा तो गई से मिटिंग और इतना जा हेलिकप्टर अकले तो तार लगे गई आसोक हेलिकप्टर एक कपी मान फटो उठ निकी ना पूरा बंध थी एक बार चाह पारि से बार ऊपर कि फटो तो उठ दिया ना तो अक पक मार तुम क्यों तुम तो भोट दी ना हाँ चार मैं अक आम चौक मैं टाउन कम आम भाई मामार फे जाए ललो गई घर लेके पाल घर इतना मामा गोल सके ना जानो कि आम तक नगलो आम क्या आनब गई कलाकन और इतना क्या आज भिडियो तो ये समाप्त करो बाय।